Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত পনীৰ কোফটাৰ ৰেচিপি শ্বেয়াৰ কৰিবলৈ যাই আছো। আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই তে ফলো কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। पनीर कोफ्ता बनाबर कारणे फार्स्टते मैं एटा केराहीत अलप तेल गरम होबो दिसु। तेलखिनि जेतिया गरम होबो मैं याते एटा बिलाही, एटा पियाज, 8टा मान काजू आरु 2टा जलकिया एनेदरे काटि लैसु। हिखिनि दि दिम आरु मान खिजाल लयके भाजी থাকিম। যেতিয়া ইখিনি অলপ খিজি যাব তেতিয়া মই এটা হাফ কাপ পানী দিম আৰু ইখিনি অলপমান খিজিবৰ কাৰণে গেছত থৈ দিম। আমাৰ সবজিখিনি হৈ গল, মই এতিয়া ইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম আৰু হিখিনি ঠাণ্ডা হোৱাৰ লৈকে মই এটা বইল আলু লৈছো, লগতে পনীৰো লৈছো। হাফ চামুচ নিমখ দিম আৰু 1 চামুচ ৰেড চিলি পাউডাৰ দিম। গুটেখিনি ভালদৰে পিটিকি লম। আৰু পনীৰখিনি মই ৰাউন্ড শেপ কৰি লম। তাৰ পিছত একেটা কেৰাহীতে অলপ তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই পনীৰ কোফটা গিটা দি দিম আৰু অলপমান কালাৰটো চেঞ্জ হোৱালৈকে ভাজি থাকিম। पनीर कोफ्ताখিনি ভজা হৈ গল, মই খিনি কাঢ়ি থম আৰু আমি যোনখিনি সবজি বনাইছিলো হিখিনি এটা ভালদৰে গ্ৰাইন্ড কৰি লম। আৰু হিখিনি তেলতে গ্ৰাইন্ড কৰা পেষ্টখিনি দি দিম আৰু অলপমান কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম। সোৱাদ অনুসৰি নিমখ দিম আৰু হাফ চামুচ ধনিয়া পাউডাৰ দিম। মছলাখিনি আপোনালোকে নিজৰ মতে দিও দিব পাৰে, মই ইয়াতে বেছি মছলা ইউজ কৰা নাই। আৰু 1 চামুচ ৰেড চিলি পাউডাৰ দিম। গুটেখিনি ভালদৰে ভাজি থাকিম। মছলাখিনি সিজিবৰ কাৰণে অলপমান পানী দিম। যেতিয়া গুটেখিনি ভালদৰে সিজি যাব মই ইয়াতে গ্ৰেভিৰ মতে দি পানী দিম আৰু এইখিনি অলপমান উতল আহিবৰ কাৰণে গেছত থৈ দিম। যেতিয়া গ্ৰেভিখিনি উতল আহি যাব এতিয়া মই গেছটো অফ কৰি কানে পনীৰ কোফতাখিনি দি দিম। আপোনালোকে গেছত থাকন্তে কোফতাখিনি নেদিব নহলে ভাঙি যাব।
আৰু এইখিনি গ্ৰেভিৰ লগত ভালদৰে মিক্স কৰি ল'ম সো গাইজ আমাৰ পনীৰ কোফতা হৈ গ'ল আজিলৈ ইমানে ভিডিঅটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ এভৰিৱান